हेलो एवरीवन, वेलकम टू एग्जाम क्रेकर। आज आम मेडिवल इंडिया दैट इज मेडिवल इंडियन हिस्ट्री, ठीक है, मध्यजुगीय भारत जोखिनि इतिहास है, हिस्ट्री है, सही विषय डिस्कस करिम। आज मैं आपनालोकक आरु एटा लेसन दिसिलु व्हिच इज रिलेटेड टू योर आसाम ट्रेडिशनल म्यूजिकल इंस्ट्रुमेंट। ओके, अहोमर लोकबाद्यर ऊपर मैं स्कूल लेवल जोखिनि किताब आछे तार ऊपर बेस करि आपनालोकक दिसिलु एटा सेशन्स। ओके, जि हकले हेतु सुआ नाय आपनालोके चाइ लबो, आरु मोर भॉइस तो आपनालोके भालके आजि हुनि आसेने नाय कमेन्ट सेक्शनत कबो, तार पासर पर आमि आरम्भ करिम। ओके, सो गुड इवनिंग एवरीवन, गुड इवनिंग हेमंत, कृषाणु, अब्दुल, आताउर, रातुल, मेधि, प्रणव, ओके, शरत, शरत हजरीका कैसे मेम सिक्स टू टेन सोशल साइंस क्लास दियक। ओके, सिक्स टू टेन, येस, सिक्स टू टेनर जिखिनि सोशल साइंसर है तार मैं आपनालोकक सामारी दिम बुली आपनालोकक मैं भाबि थैछु। ओके, अलरेडी मैं अहोमर लोकबाद्यर ऊपर आपनालोकक सामारीखिनि दिलुए जिखिनि परीक्षात आहिबो पारे, आरो काइले मैं आपनालोकक आरो एटा सेशन दिम आमार सोशल स्टाडिजर जोंखन एससीआरटी स्कूल बुक है तार मेनली আমি জিওগ্রাফি সেশনটো দিম বুলি ভাবিছোঁ, চাই লওঁ। সো কাইলৈ সেইটো কনফাৰ্ম হৈ যাব, সো চাই থাকিব আপোনালোকে, সকলোৰে সামৰিখিনি মই আপোনালোকক প্ৰভাইড কৰি দিম। অ'কে, সো আমাৰ যিখিনি পিডিএফ হয় সেইখিনি অলৰেডি আমাৰ এক্সাম ক্রেকার এপত থাকে, আপোনালোকে সকলোৱে জানে, যোনবিলাক ফ্রি পিডিএফ হয় এক্সাম ক্রেকার এপতে পাব, ডাউনলোড কৰি লব এপটো, তাতে আপোনালোকে পাই যাব। অ'কে, গুড ইভিনিং গুজুনমণি, পংকজ, অ'কে, সো আই হোপ সকলো ৰেডি আছে। येस, आज कम्प्लीट माराथन हम, डेट इज मध्यजुगीय भारत इतिहास मेडिवल इंडिया कम्प्लीट माराथन हम। इतना आपनलोके मोक कब जे एनशियंट इंडिया हिस्ट्री माराथन दिबले अलरेडी एवेलेबल आछे, एनशियंट इंडियन हिस्ट्री क्रेश कोर्स तो एवेलेबल आछे यूट्यूबत, आपनलोके चाइ लब पारिबो हेतु। आर जदि आपनलोके एनशियंट इंडियन माराथन सेशन लागे बुली भाबे तेतिया होले मय हेतु आपनलोकक दिबर कारणे चेष्टा करिम, कमेन्ट सेक्शनत लिखि दिबो जदि आपनलोकक माराथन सेशन तो लागे। अलरेडी तो यूट्यूबत आछे हे कारणे मय তাৰ মাৰাথানটো দিয়া নাছিলোঁ, কিন্তু প্ৰয়োজন বুলি ভাবিলে মই দি দিম। চ' একো নাই, চ' দেৰি নকৰোঁ, আৰু ৰাতিও বহুত হৈ আহিছে। চ' মধ্যযুগীয় ইতিহাস, ভাৰতৰ ইতিহাসৰ বিষয়ে আমি ডিছকাছ কৰোঁ। অ'কে, অ'কে, চ' মেডিভেল ইণ্ডিয়া, চ' প্ৰথমতে চাওক আপোনালোকৰ একদম আহি থকা এটা প্ৰশ্ন হয়, ডেট ইজ ইনভেডৰসকলৰ নামটো, ৰাইট? চ' ফাৰ্ষ্ট মুছলিম ইনভেডৰ কোন হয়, ফাৰ্ষ্ট টাৰ্কি ইনভেডৰ কোন হয়, ঠিক আছে, এইখিনি আপোনালোকৰ প্ৰশ্ন আহি থাকে আৰু জনাটো খুবেই ইম্পৰ্টেণ্ট হয়। চ' আপোনালোকে দেখিছে স্ক্ৰীণত যে ফাৰ্ষ্ট মুছলিম ইনভেডৰ মহম্মদ বিন কাছিম। অ'কে, মনত ৰাখি থওক, প্ৰথমজন মুছলিম ইনভেডৰ মানে প্ৰথম আমাৰ মুছলমান আক্ৰমণকাৰী মহম্মদ বিন কাছিম কেতিয়া আহিছিলে, 712, অ'কে, 712 এডিত আহিছিলে আৰু সিন্ধ অঞ্চলটো কেপচাৰ কৰিছিলে এণ্ড বিকেম প্ৰভিন্স অৱ উমিয়াত কিংডম খিলাফত। তাৰপিছত প্ৰথমজন মহম্মদ বিন কাছিম আহিলে 712 খ্ৰীষ্টাব্দত, সিন্ধ এৰিয়াটো কেপচাৰ কৰিলে আৰু উমায়ত কিংডম তাৰ পাৰ্ট হিচাপে এইটো ল'লে। অ'কে, অসমীয়াটো মই ইয়াতে দি দিছোঁ, প্ৰথম মুছলিম আক্ৰমণকাৰী মহম্মদ বিন কাছিম। তাৰপাছত কোন আহিলে, প্ৰথম তুৰ্কী আক্ৰমণকাৰী কোন হ'ব, গজনীৰ মহম্মদ অৱ গজনী বুলি যাক কোৱা হয়, ফাৰ্ষ্ট তুৰ্কী ইনভেডৰ মহম্মদ অৱ গজনী।
ওকে মনত রাখিব প্রথম মুসলিম ইনভেডাৰ মহম্মদ বিন কাসিম ফার্স্ট তুর্কি ইনভেডাৰ মহম্মদ অফ গজনি ইন 1998 AD দ্য তুর্কিস কনকুয়ার মহম্মদ গজনি সাকসিডেড হিজ ফাদার অ্যান্ড এস্টাব্লিশ হিউজ এম্পায়াৰ ইন সেন্ট্রেল এশিয়া তেওঁ নিজৰ ৰাজধানীখন মানে মহম্মদ অফ গজনীয়ে কি কৈছিলে তেওঁ ৰাজধানীখন গজনীত পাতিছিলে অ'কে ছাউথ কাবুল ডেট ইজ গজনীত পাতিছিলে সেইকাৰণে তেওঁৰ নামটো মহম্মদ অফ গজনী বুলি কোৱা হয় তেওঁ 17 বাৰ ভাৰত আক্ৰমণ কৰিছিলে বুলি বিশ্বাস কৰা হয় 1000ৰ পৰা কিছুমান কিতাপত 1001 বুলিও থাকে 1000ৰ পৰা 1027 AD তেওঁ 17 বাৰ ভাৰত আক্ৰমণ কৰিছিলে চ' প্ৰথম তুৰ্কী ইনভেডৰ গজনীৰ মহম্মদ আৰু প্ৰথম মুছলমান ইনভেডৰ মহম্মদ বিন কাছিম চ' গজনীৰ ৰাজধানী হিচাপে পাতিছিলে দক্ষিণ কাবুলৰ আৰু সেইকাৰণে তেওঁক মহম্মদ অফ গজনী বুলিও কোৱা হয় 17 বাৰ তেওঁ ভাৰত আক্ৰমণ কৰিছিলে অ'কে So, the next one is reason for invasion in India by Ghazni. Ghazni Bharat Akraman kya kori isi le, right? So, patham kata tu hoi se Bharatat bubhinna dharanar wealth asi le, khampatti asi le, okay? He khampatti humu khoi upar soku asi le, Muhammad of Ghazni, okay? Tar pa sote Islam dharma tu tenolu ke prasar kori bo gane sastha kori isi le. Central Asia নিজৰ ৰাজধানী নিজৰ কিংডম সাম্ৰাজ্যখন ষ্ট্ৰেণ্ডেন কৰিবৰ কাৰণে শক্তিশালী কৰিবৰ কাৰণে বিচাৰিছিলে দেন ৰাজপুত ডিছপিউট সেইটো সময়ত হৈ আছিলে ৰাজপুতসকল মানে ডিছইণ্টিগ্ৰেটেড হৈ আছিলে আৰু হি এটেক সোমনাথ টেম্পল গুজৰাট শিৱ টেম্পল চ' তেওঁ সোমনাথ মন্দিৰটো এটেক কৰিছিলে আৰু যদিও ইণ্ডিয়াৰ কাৰণে তেওঁ এজন ইনভেডৰ হয় কিন্তু তেওঁ এজন গ্ৰেট ইছলামিক হিৰো আছিলে অ'কে ফাউণ্ডেশ্যন অফ তুৰ্কিছ এম্পায়াৰ ইন ইণ্ডিয়া ইণ্ডিয়াত তুৰ্কিছ এম্পায়াৰৰ গঠনত তেওঁৰ অন্যতম ভূমিকা আছে অ'কে মহম্মদ অফ গজনীত তেওঁ কিন্তু আৰ্ট এণ্ড কালচাৰৰ ফালৰ পৰা তেওঁ বহুত ভাল পাইছিলে অ'কে ফিৰদৌচি ৱাজ পইট হু ৱাজ অথৰ অফ শ্বাহনামা অ'কে ফিৰদৌচি পইট আছিলে দেন আলবৈৰুণী আছিলে যোনে কিতাপ উল হিনখন লিখিছিলে অ'কে চ' মহম্মদ অফ গজনীৰ পৰাই আমাৰ তুৰ্কী আফগান কনকুৱেষ্ট আমাৰ ভাৰতত কি হ'ল আৰম্ভ হ'বৰ কাৰণে আৰম্ভ কৰিলে ঠিক আছে এইখিনি মনত ৰাখিব মহম্মদ অফ গজনীৰ কথাখিনি তাৰ পাছতে আহিলোঁ আমাৰ নেক্সট ডেট ইজ মহম্মদ ঘূৰী চাওক এইখিনি বহুত ইম্পৰ্টেণ্ট হয় আৰু এইবিলাক প্ৰশ্ন একদম কমন প্ৰশ্ন আপোনালোকক আহিয়ে থাকিব ফাউণ্ডাৰ অফ মুছলিম ৰুল বুলি কোৱা হয় ফাউণ্ডাৰ অফ মুছলিম ৰুল ডেট ইজ তুৰ্কিছ ৰুল অ'কে তেওঁ 1191 ডেট ইজ তেওঁ কি হৈছিলে প্ৰথমখন বেটেল অফ টাৰাইন তেওঁৰ দিনতে হৈছিলে কাৰ কাৰ মাজত হৈছিলে মহম্মদ ঘূৰী আৰু পৃথ্বীৰাজ চৌহানৰ মাজত হৈছিলে 1191 প্ৰথম বেটেল অফ টাৰাইন হৈছিলে অ'কে দেন 1192 ছেকেণ্ড বেটেল অফ টাৰাইন হৈছিলে আৰু য'ত মহম্মদ ঘূৰীয়ে পৃথ্বীৰাজ চৌহানক ডিফিট কৰিছিলে ছেকেণ্ড বেটেলখনত মহম্মদ ঘূৰীয়ে পৃথ্বীৰাজ চৌহানক ডিফিট কৰিছিলে আফটাৰ দিছ কিংডম অফ দেলহি ফেইল টু মহম্মদ ঘূৰী তাৰপিছতে দেলহিখন মহম্মদ ঘূৰীৰ আণ্ডাৰত আহি যায় অ'কে দেন আমাৰ ফাৰ্ষ্ট মুছলিম কিংডম ৱাজ এষ্টাব্লিছ ইণ্ডিয়া এট আজমেৰ আজমেৰত প্ৰথমখন মুছলিম কিংডম আমাৰ স্থাপন হৈছিলে মহম্মদ ঘূৰী তাৰপাছত কিন্তু গজনীলৈ উভতি গৈছিলে তেওঁ ইয়াত থকা নাছিলে আমাৰ আজমেৰখন অধিকাৰ কৰাৰ পাছত মহম্মদ ঘূৰী পৰা বিশেষকৈ পৃথ্বীৰাজ চৌহানৰ পৰা কিংডমখন হাচিল কৰি পেলাই তেওঁ ঘূৰি গৈছিলে গজনীলৈ অ'কে এণ্ড কিন্তু তেওঁ ইয়াত কাক থৈ গৈছিলে ইণ্ডিয়াত কুতুবুদ্দিন আইবাক অ'কে কুতুবুদ্দিন আইবাকক থৈ গৈছিলে মনত ৰাখিব চ' তেওঁ আহিছিলে আহি পেলাই 1191 মহম্মদ ঘূৰীয়ে বেটেল অফ টাৰাইন কৰিলে পৃথ্বীৰাজ চৌহানৰ লগত তাৰপিছত 1192 ছেকেণ্ড বেটেল অফ টাৰাইন হ'ল তাৰপাছত তেওঁ দেলহি অধিকাৰ কৰিলে আজমেৰ অধিকাৰ কৰিলে তাৰপাছত ঘূৰি গ'ল গজনীলৈ কোন কাক থৈ গ'ল কুতুবুদ্দিন আইবাকক থৈ গ'ল অ'কে য়েছ চ' নেক্সট দেলহি চালতানেটৰ আমাৰ ইম্পৰ্টেণ্ট কেইটামান ডাইনেষ্টি আছে সেই ইম্পৰ্টেণ্ট ডাইনেষ্টিখিনিৰ নাম কি হৈছে শ্লেব ডাইনেষ্টি বা মামলুক ডাইনেষ্টি বুলি কোৱা হয় দেন খিলজি ডাইনেষ্টি তুগলক ডাইনেষ্টি ছৈয়দ ডাইনেষ্টি লুডি ডাইনেষ্টি চ' অ'কে চ' এইখিনি আমাৰ ইম্পৰ্টেণ্ট ডাইনেষ্টি হয় আমাৰ দেলহি চালতানাত বুলি যাক কোৱা হয় শ্লেব বা মামলুক ডাইনেষ্টি অ'কে খিলজি
তুগলক সৈয়দ লোদি। ইয়ার ক্রনোলজিক্যাল অর্ডারটা মনত রখা বহুত ইম্পর্টেন্ট হয়। ওকে, ফার্স্টত স্লেভ আহে, তারপর খিলজি, তারপর তুগলক, তারপরে সৈয়দ এন্ড লোদি। ওকে, এনেকে মনত রাখব আপনাদেরকে, এছ কে টি এছ এল, এনেকে মনত রাখব, এছ কে টি এছ এল, এছ কে মাজত টি, দেন এছ এল, মানে এস ফর স্লেভ ডাইনেস্টি, কে ফর খিলজি ডাইনেস্টি, টি ফর তুগলক, দেন এস ফর সৈয়দ এন্ড এল ফর লোদি, এস কে দেন এস এল, মানে মাজত টি টু আছে। ওকে, ওকে, সো প্রথমতে আমি চাও স্লেভ ডাইনেস্টি। ওকে, স্লেভ ডাইনেস্টি প্রতিস্থাপক কোন আছিলে, প্রথম কথা সকলে কমেন্ট সেকশনত পার্টিসিপেট করব। ওকে, যোনখিনি আপনাদের জানে নিজের ইনপুট দিবর কারণে চেষ্টা করব, অকল মই কই থাকিলে নহব, যিসকলে জানে, যি যি ইনফরমেশন জানে আপনাদের দিবর কারণে চেষ্টা করব। স্লেভ ডাইনেস্টি কুতুবুদ্দিন আইবাকে এস্টাবলিশ করেছিল। ওকে, ইট ওয়াজ দ্য ফার্স্ট অফ দ্য ডাইনেস্টি টু রুল এজ এ দিল্লি সালতানাত। ঠিক আছে, এই ডাইনেস্টিটো শেষ হয়েছিল কার দিনত, ফিরোজ খিলজি, জালাউদ্দিন ফিরোজ খিলজির সময় এই ডাইনেস্টিটো শেষ হয়েছিল। ওকে, জালাউদ্দিন ফিরোজ খিলজি ওভারথ্রু দ্য লাস্ট মামলুক রুলার মিউজুদ্দিন কুয়াইবাত। সো প্রথম লাস্টরজন আমার মামলুক রুলার, মানে স্লেভ ডাইনেস্টির রুলার, তেখেতক হরুয়াইছিল। ওকে, তারপরে এইটো ডাইনেস্টির পাছত, স্লেভ ডাইনেস্টির পাছত আমার আহিলে খিলজি ডাইনেস্টি, খিলজি ডাইনেস্টি তারপর দিল্লি সালতানাতত প্রতিষ্ঠা হয়েছিল। দেন কুতুবুদ্দিন আইবাকর বিষয়ে অকমান জানি লো, তেও হইছে ফার্স্ট রুলার অফ মামলুক ডাইনেস্টি। সাব আপনাদের কেতিয়াবা পরীক্ষাত স্লেভ ডাইনেস্টি বুলি দি দিব, বা কেতিয়াবা মামলুক ডাইনেস্টি বুলি দি দিব। ওকে, সো দুটা দি দিব পারে, কনফিউজ নহব, দুইটা একেই হয়। বোর্ন টু তুর্কিশ ফ্যামিলি অফ সেন্ট্রেল এশিয়া, সোল এজ এ স্লেভ অফ মহম্মদ ঘুরি। সো কুতুবুদ্দিন আইবাক মহম্মদ ঘুরির স্লেভ আসলে। ওকে, সেখানে সো সোল এজ এ স্লেভ টু মহম্মদ ঘুরি, দ্য রুলার অফ ঘুর ইন আফগানিস্তান। আইবাক রোজ আপ দ্য র্যাঙ্ক এন্ড বিকাম ঘুরিস ট্রাস্টেড জেনারেল এন্ড কমান্ডার। আইবাকে কি করেছিল, নিজে কষ্ট করে, বিশেষকে যোনটো বিশ্বাস হয় মহম্মদ ঘুরির বিশ্বাসটো হাসিল করেছিল। ওকে, হি ওয়াজ গিভেন দ্য চার্জ অফ ঘুরিস ইন্ডিয়ান পজিশন আফটার 1192। হুয়েন ঘুরি ওয়াজ অ্যাসাসিনেটেড, আইবাক ডিক্লেয়ার হিমসেল্ফ সুলতান অফ দিল্লি। সো ঘুরি অ্যাসাসিনেট হওয়ার পাছত কুতুবুদ্দিন আইবাকে নিজকে দিল্লির সুলতান বুলি ঘোষণা করে দিলে। ওকে, সো হিস্ট্রি সদায় কাহিনী হয়, রাইট, কাহিনী হিসাবে ডিসকাশ করলে ভাল লাগে। তারপর ইম্পর্টেন্ট একটা কনস্ট্রাকশন হয়েছে কুতুবুদ্দিন আইবাকর। ওকে, দেট ইজ কুয়াইট উল ইসলাম মক্স ইন দিল্লি কনস্ট্রাকশন আরম্ভ করেছিল। আর এই কুয়াইট উল ইসলাম মক্স যোনটো হয় সেইটো হয়েছে ফার্স্ট ইসলামিক মনুমেন্ট ইন দ্য নর্দার্ন ইন্ডিয়া। ওকে, প্রথম ইসলামিক মনুমেন্টস হয়, প্রথম ইসলাম ধর্মী লোকর মনুমেন্টস হয় নর্দার্ন ইন্ডিয়াত। কুতুব মিনারৰ কাম আরম্ভ করেছিল, ঠিক আছে, কুতুব মিনারৰ কাম কনস্ট্রাকশন করব কারণে দিল্লিত আরম্ভ করেছিল। আপনাদেরকে কমেন্ট সেকশনত দিব কুতুব মিনারৰ যোনটো কনস্ট্রাকশন হয় সেইটো কার দিনত শেষ হয়েছিল। মই অলরেডি কম, তথাপিও যদি আপনাদেরকে জানে কব, কুতুব মিনার, ইয়েস, আমার আইবাকৰ সময়ত, কুতুবুদ্দিন আইবাকৰ সময়ত আরম্ভ হয়েছিল, কিন্তু কার দিনত শেষ হয়েছিল কব। সো কুতুবুদ্দিন আইবাকক কি বলে কোয়া হয়, লাখ বাস বলেও কোয়া হয়, মানে গিভার অফ লাখ। ওকে, লাখ বাস বলে কোয়া হয়। সো লাখ বাস বলে কাক কোয়া হয় প্রশ্নটি আপনাদের আহিব পারে। ফর হিজ জেনারেসিটি, হাউ এভার হি ওয়াজ অলসো রেসপন্সিবল ফর দ্য ডেস্ট্রাকশন এন্ড ডিসেক্রেশনস অফ মেনি হিন্দু টেম্পলস, এন্ড হি ওয়াজ সেড টু হ্যাভ বিন ট্রাম্পলড টু ডেথ বাই হর্স, মানে ঘোড়ার পর পড়ি তেখেতর মৃত্যু হয়েছিল। তারপরে কুতুব মিনা আমার আইবাকর পাছত আরম শাহ রজা হয়েছিল। ওকে, ইয়েস, ইলতুটমিস, ত্রিনয়ন, বিতুমণি, আতাউর, সকলে উত্তর শুদ্ধ হয়েছে, কৌশিক, জুনমণি, ইলতুটমিসর সময় কুতুব মিনারৰ কাম শেষ হয়েছিল। ওকে, সো ইলতুটমিস আহিলে আমার, সো ইলতুটমিস কোন আসলে, প্রথম কথাটো হয়েছে ইলতুটমিস আসলে সান ইন ল অফ আইবাক, আইবাকর সান ইন ল আসলে। ওকে, এন্ড হি কমপ্লিটেড দ্য কনস্ট্রাকশন অফ কুতুব উল ইসলাম মক্স, দ্যাট ইজ কুতুব মিনার। ওকে, কুতুব মিনার, কুতুব উল ইসলাম মক্স, এই কনস্ট্রাকশনটা কমপ্লিট করেছিল ইলতুটমিসে।
তাৰ পাছত হি ইন্ট্ৰডিউচ দ্য টু কইন ছিষ্টেম, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' ইলটুটমিছে কি কৈছে, দুটা কইন ছিষ্টেম ইন্ট্ৰডিউচ কৰিছিলে, সেইকেইটাৰ নাম কি, ছিলভাৰ টাংকা এণ্ড কপাৰ জিতাল। অ'কে, এই প্ৰশ্নটো কিমানবাৰ আহিছে আপোনালোকক মই ক'ব নোৱাৰোঁ, বহুতবাৰ বেলেগ বেলেগ এক্সামত আহিছে। ছিলভাৰ টাংকা আৰু কপাৰ জিতাল, ইলটুটমিছে এই দুটা ইন্ট্ৰডিউচ কৰিছিলে। অ'কে, চ' কেতিয়াবা এনেকৈও প্ৰশ্নটো আহে যে ইলটুটমিছে যে দুটা কইন ইন্ট্ৰডিউচ কৰিছিলে, টাংকা কিহৰ আছিলে আৰু জিতাল কিহৰ আছিলে। টাংকা ছিলভাৰৰ আছিলে আৰু জিতাল ক'ৰ আছিলে, কপাৰৰ আছিলে। অ'কে, অলছো ইন্ট্ৰডিউচ দ্য ইক্তাদাৰী ছিষ্টেম, ভেৰি ইম্পৰ্টেণ্ট। চ' ইলটুটমিছ আই ফৰ, ইলটুটমিছ আই ফৰ ইক্তাদাৰী। অ'কে, এতিয়া মনত ৰাখিব, তেনেকৈ মনত ৰখা ট্ৰিক্স, আই ফৰ ইলটুটমিছ আই ফৰ ইক্তাদাৰী ছিষ্টেম আৰম্ভ হৈছিলে তেওঁৰ সময়ত। অ'কে, য'ত আমাৰ যোনখন ৰাজ্য হয়, কিংডমখন, তেওঁলোকৰ সাম্ৰাজ্যখন ডিভাইড কৰিছিলে ইনটু ইক্তাজ, বেলেগ বেলেগ ইক্তাজত ভাগ কৰিছিলে। অ'কে, হুইচ ৱেৰ এচাইন টু নবলছ ইন এক্সচেঞ্জ অফ চেলাৰী, চেলাৰী দিয়া হৈছিলে, এজন নবলছক তাত এচাইন কৰা হৈছিলে এডমিনিষ্ট্ৰেটৰ হিচাপে আৰু তেওঁক চেলাৰী দিয়া হৈছিলে। 1236ত তেখেতৰ মৃত্যু হয়, এণ্ড হি ৱাজ ছাকচিডেড বাই হিজ ডটাৰ ৰাজিয়া চুলতান, এণ্ড হি ডিড নট কনচিডাৰ হিজ চন ইকুৱেল টু দ্য টাস্ক। চ' ভেৰি ইম্পৰ্টেণ্ট, ইলটুটমিছৰ জীয়েকৰ নাম কি আছিলে, প্ৰশ্নটো আহে, ইলটুটমিছৰ জীয়েকৰ নাম কি আছিলে, ৰাজিয়া চুলতান আছিলে। ৰাজিয়া চুলতান কাৰ জীয়েক আছিলে, দুইটা উল্টা পুল্টাকৈ প্ৰশ্ন আহে, ৰাজিয়া চুলতান ইলটুটমিছৰ জীয়েক আছিলে। অ'কে, য়েছ। চ' আহিলোঁ এতিয়া ৰাজিয়া চুলতান, ভেৰি ইম্পৰ্টেণ্ট। ৰাজিয়া চুলতান 1205 তেখেতৰ জন্ম হৈছিলে এজ ইলটুটমিছ ডটাৰ। অ'কে, আৰু তেওঁ নিজৰ দেউতাকে তেওঁক এডুকেশ্যন দিছিলে। চি ৱাজ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট মুছলিম উইমেনছ টু ৰুল অভাৰ দেলহি। চ' তেওঁ হৈছে প্ৰথমগৰাকী আৰু শেষৰগৰাকী মুছলিম মহিলা, মুছলিম সম্প্ৰদায়ৰ মহিলা যোনে দেলহি ৰুল কৰিছিলে। তেওঁক কোৱা হয় ৰাজিয়া উল দিন বুলিও কোৱা হয়। অ'কে, য়েছ। চ' বিফ'ৰ এচেণ্ডিং টু দ্য থ্ৰন অফ দেলহি আফটাৰ হাৰ ফাদাৰ ডেথ, দ্য ৰেইন ৱাজ ব্ৰিফলি হেণ্ডেড অভাৰ টু হাৰ হাফ ব্ৰাদাৰ ৰুকউদ্দিন ফিৰোজক দিছিলে। বাট আফটাৰ ফিৰোজ এছাচিনেশ্যন উইদিন ছিক্স মান্থ অফ হিজ এচেণ্ডেঞ্চি, দ্য নবুল এগ্ৰিড টু প্লেচ ৰাজিয়া অন দ্য থ্ৰন। মানে তেওঁৰ দেউতাকৰ মৃত্যুৰ পাছত ফিৰোজ শাসনত আহিছিলে, কিন্তু ফিৰোজ ছমাহৰ ভিতৰতে তেওঁক এছাচিনেট কৰা হয় আৰু তাৰ পাছত ৰাজিয়া ৰজা হয়। অ'কে, হি ৱাজ মেৰিড টু মালিক ইখতিয়াৰ উদ্দিন আলটুনিয়া। চ' ৰাজিয়া চুলতানে কাক বিয়া কৰাইছিলে, আলটুনিয়া বুলি মনত ৰাখিব, আলটুনিয়াক বিয়া কৰাইছিলে, যোন ভাটিন্দাৰ গৱৰ্ণৰ আছিলে। এণ্ড হি ৱাজ ৰিপৰ্টেডলি কিল বাই হাৰ ব্ৰাদাৰ্ছ ফ'ৰ্চেছ, এণ্ড হাৰ ব্ৰাদাৰ মিজাউদ্দিন বাহৰম শ্বাহ ছাকচিডেড হাৰ। তেওঁ নিজৰ ভায়েকে তেওঁক মাৰি পেলাইছিলে, অ'কে, হত্যা কৰিছিলে ৰাজিয়া চুলতানক, তাৰ পাছতে বাহৰম শ্বাহ তাৰ পাছত ৰজা হয় ৰাজিয়া চুলতানৰ পাছত। অ'কে, দেন আহিলোঁ ঘিয়াছুদ্দিন বলবন। ঘিয়াছুদ্দিন বলবনৰ কথা আপোনালোকে কি মনত ৰাখিব লাগিব, প্ৰথম কথাটো হৈছে তেওঁ অৰিজিনেল নামটো বাহাউদ্দিন আছিলে। অ'কে, বাহাউদ্দিন আছিলে ঘিয়াছুদ্দিন বলবন। হি ৱাজ ৱজিৰ অফ গ্ৰেণ্ডচন অফ ইলটুটমিছ নাছিৰুদ্দিন মহম্মদ। আফটাৰ নাছিৰ ডেথ বলবন ডিক্লেয়াৰ্ড হিমচেল্ফ দ্য চুলতান, এজ দ্য ফৰ্মাৰ ডিড নট হেভ এনি মেল হায়াৰ। হি ৱাজ পাৰ্চেছ এজ এ শ্লেভ অফ ইলটুটমিছ, এণ্ড হি ৰোজ আপ এণ্ড ৰেংকছ কুইকলি, ৰোজ আপ দ্য ৰেংকছ কুইকলি, এণ্ড হি কেৰিড আউট ছাকচেছফুল মিলিটেৰী কেম্পেইন এজ এন অফিচাৰ। আৰু পাৰ্চিয়ান ফেষ্টিভেল নৱৰোজ, অ'কে, সেইটো ইণ্ডিয়াত তেখেতে পাৰ্চিয়ান ফেষ্টিভেলটো তেখেতে ইণ্ট্ৰডিউচ কৰিছিলে। নেক্সট, আফটাৰ হিজ ডেথ হিজ গ্ৰেণ্ডচন কুইকোবাদ ছাকচিডেড হিম এট দ্য থ্ৰন। তাৰ পাছতে কি হ'ল, কুইকোবাদৰ ডেথ হ'ল 1290, আৰু তেওঁক ছাকচিড কৰিলে 3-year-old চন, ডেট ইজ ছামছুদ্দিন কায়ুমাৰ্চ। অ'কে, চ' কায়ুমাৰ্চ ৱাজ মাৰ্ডাৰ্ড বাই জালাউদ্দিন ফিৰোজ খিলজি। চ' সৰু আছিলে সেইকাৰণে জালাউদ্দিন ফিৰোজ খিলজিয়ে মাৰিলে। অ'কে, দাছ এণ্ডিং দ্য মামলুক ডাইনেষ্টি টু ৰিপ্লেচ ইট উইথ দ্য খিলজি ডাইনেষ্টি। চ' এজ এ ৰিজাল্ট আমাৰ ফিৰোজ খিলজিয়ে কায়ুমাৰ্চক এছাচিনেট কৰাৰ পাছত, মাৰ্ডাৰ কৰাৰ পাছত
খিলজি ডাইনেষ্টি আমাৰ শাসনত আহিলে। অ'কে, চ' প্ৰথমতে আমি কি পঢ়িলোঁ, শ্লেব ডাইনেষ্টি পঢ়িলোঁ, তাৰপাছতে আমি কি পঢ়িলোঁ, খিলজি ডাইনেষ্টি পঢ়িলোঁ, পঢ়িম এতিয়া। অ'কে, চ' এটা আপোনালোকে মনত ৰাখিব, এই যে আপুনি ঘিয়াছুদ্দিন বলবন বুলি আমি পঢ়িছিলোঁ, ঘিয়াছুদ্দিন বলবনে এটা এক্সট্ৰা অৰ্ডিনেৰী কাম কৰিছিলে, হুইচ ইজ কল এটা এক্সেলেণ্ট স্পাই ছিষ্টেম তেওঁ ডেভেলপ কৰিছিলে ঘিয়াছুদ্দিন বলবন। এইটো পৰীক্ষাত কেতিয়াবা আহে, অ'কে, সেইকাৰণে মই মেনশ্যন কৰি দিছোঁ। এণ্ড তেওঁ ৰাজসভাত আছিলে আমিৰ খুচৰু এণ্ড আমিৰ হুছেইন, চ' এইটো মনত ৰাখিব আপোনালোকে। নাও লিষ্ট অফ দ্য শ্লেভ ডাইনেষ্টিৰ ৰুলাৰ, এতিয়া কোন কোন শ্লেভ ডাইনেষ্টিৰ ৰুলাৰ আছিলে, প্ৰথম প্ৰতিষ্ঠাপকজনৰ নামটো মনত ৰখাটো ইম্পৰ্টেণ্ট হয়, ডেট ইজ কুতুবুদ্দিন আইবাক। কুতুবুদ্দিন আইবাকৰ পাছত আৰম শ্বাহ আৰু ইলটুটমিছ আছিলে তিনি নম্বৰজন, ঠিক আছে। তাৰপাছত ৰাজিয়া চুলতান আহিলে, 1, 2, 3, 4 পাঁচ নম্বৰজন ৰাজিয়া চুলতান আহিলে, আৰু শেষৰজন হৈছে মিউজুদ্দিন মহম্মদ কিউকাবাদ। অ'কে, চ' এইখিনি শ্লেভ ডাইনেষ্টিৰ ৰুলাৰ হয়, কুতুবুদ্দিন আইবাক প্ৰথম হয়, মনত ৰাখিব। এতিয়া আমি ডিছকাছ কৰিম খিলজি ডাইনেষ্টি, জালাউদ্দিন ফিৰোজ খিলজি। অ'কে, চ' তেখেত হৈছে খিলজি ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক, জালাউদ্দিন ফিৰোজ খিলজি খিলজি ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক হয়, খিলজি ৰাজবংশ, ঠিক আছে। চ' তেওঁক কোৱা হয় ক্লিমেন্সি জালাউদ্দিন বুলি কোৱা হয়। অ'কে, এজ হি ফল'ড পিচ এণ্ড ৱান্টেড টু ৰুল উইদাউট ভায়লেঞ্চ, চ' তেওঁ ভায়লেঞ্চ বিচৰা নাছিলে, অ'কে, পিচ বিচাৰিছিলে, শান্তি বিচাৰিছে, চ' ক্লিমেন্সি অফ জালাউদ্দিন বুলি কোৱা হয়। অ'কে, নেক্সট আহিলোঁ, হি এপইণ্টেড আলাউদ্দিন খিলজি এজ এ গভৰ্ণৰ অফ কাৰা, তেওঁ এপইণ্ট কৰিছিলে কাক, আলাউদ্দিন খিলজিক গভৰ্ণৰ অফ কাৰা হিচাপে এপইণ্ট কৰিছিলে। আলাউদ্দিন তেওঁৰ চানিন ল' আছিলে আৰু নেফিউ আছিলে। অ'কে, তাৰপিছত জালাউদ্দিন ৱাজ, তেওঁক মাৰ্ডাৰ কৰা হয় বাই আলাউদ্দিন খিলজি, এই যোনজন জালাউদ্দিন খিলজি হয়, জালাউদ্দিন ফিৰোজ খিলজি, অ'কে, কেতিয়াবা ফিৰোজ খিলজি বুলি থাকে, জালাউদ্দিন ফিৰোজ খিলজি কোনে মাৰ্ডাৰ কৰিলে, আলাউদ্দিন খিলজিয়ে মাৰ্ডাৰ কৰিলে। অ'কে, আলাউদ্দিন খিলজিত চাম এতিয়া আমি, আলাউদ্দিন খিলজি ইম্পৰ্টেণ্ট কথাখিনি হৈছে, হি ইন্ট্ৰডিউচ এ পাৰ্মানেণ্ট ষ্টেণ্ডিং আৰ্মি। অ'কে, পাৰ্মানেণ্ট ষ্টেণ্ডিং আৰ্মি কোনে ডেভেলপ কৰিছিলে, আলাউদ্দিন খিলজিয়ে ডেভেলপ কৰিছিলে। হি ষ্টাৰ্টেড দ্য ছিষ্টেম অফ ব্ৰেণ্ডিং অফ হৰ্চ এণ্ড ডেছক্ৰিপটিভ ৰোষ্টাৰ অফ দ্য ইণ্ডিভিজুৱেল চলজাৰ টু ইন হিবিট কৰাপশ্যন, চ' ইয়াতে কৈছে যে ব্ৰেণ্ডিং অফ হৰ্চ, ঘোঁৰাবিলাকক ব্ৰেণ্ড কৰিছিলে তেওঁলোকৰ হয়তো এফিচিয়েঞ্চি হিচাপত, এই ঘোঁৰাবিলাকক ব্ৰেণ্ডিং অফ হৰ্চ কৰা হৈছিলে। অ'কে, কোনে কৰিছিলে, আলাউদ্দিন খিলজিয়ে কৰিছিলে। আৰু নেক্সট ইম্পৰ্টেণ্টটো হৈছে, হি ফিক্স দ্য প্ৰাইচেছ অফ দ্য নেচেচেৰী কমডিটিজ, মানে মাৰ্কেট ৰিফৰ্ম, বজাৰ নীতি, বজাৰ নীতি কোনে আনিছিলে, আলাউদ্দিন খিলজিয়ে আনিছিলে বজাৰ নীতি, মাৰ্কেট ৰিফৰ্মছ, অ'কে, মাৰ্কেট ৰিফৰ্মছ আনিছিলে আলাউদ্দিন খিলজিয়ে, মানে যোনবিলাক আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী হয়, সেই অত্যাৱশ্যকীয় সামগ্ৰীসমূহ কি কৰিছিলে, তেওঁ তাৰ দামটো ফিক্স কৰি থৈছিলে। অ'কে, তাৰপাছতে ব্লেক মাৰ্কেটিং, হি ষ্ট্ৰিক্টলি প্ৰহিবিটেড ব্লেক মাৰ্কেটিং, ৰেভিনিউ ৱাজ কালেক্টেড ইন কেচ এণ্ড নট ইন কাইণ্ড, যি ৰেভিনিউ কালেকশ্যন হয় সেই ৰেভিনিউ কালেকশ্যন কেচ হিচাপত কৰিছিলে, বস্তুৰ হিচাপত নহয়, কিছুমানে যে বস্তু দিয়া প্ৰথাও আছিলে, ৰেভিনিউ নিদিলে, চ' বস্তুৰ হিচাপত নহয়, কেচ কালেক্ট কৰিছিলে। কিন্তু হি ফল'ড এ ডিছক্ৰিমিনেটৰী পলিচি টুৱাৰ্ডছ দ্য হিন্দুজ এণ্ড ইম্প'জ দ্য জিজিয়া এ গ্ৰেজিং কৰ, তেওঁ গ্ৰেজিং কৰ, জিজিয়া কৰ তেওঁ ইম্প'জ কৰিছিলে, এণ্ড এ হাউচ টেক্স অন দ্য হিন্দু কমিউনিটি। অ'কে, অ'কে, নেক্সট আহিলোঁ, মিজাৰ্ড কাল্টিভেবল লেণ্ড এণ্ড ফিক্স লেণ্ড ৰেভিনিউ, তাৰোপৰি যোনখিনি কাল্টিভেবল লেণ্ড হয় য'ত খেতি কৰা হয় আৰু ফিক্স লেণ্ড ৰেভিনিউ ছিষ্টেম তেওঁ ইন্ট্ৰডিউচ কৰিছিলে। বিশ্ব ৱাজ ডিক্লেয়াৰ্ড টু বি ষ্টেণ্ডাৰ্ড মিজাৰমেণ্ট, এটা মিজাৰমেণ্ট ছিষ্টেম, মানে মাটি জোখাৰ মিজাৰমেণ্ট ছিষ্টেম বিশ্ব তেওঁ ব্যৱহাৰ কৰিছিলে। তেওঁ মুস্তাখৰাজ পোষ্ট ডেভেলপ কৰিছিলে টু কালেক্ট ৰেভিনিউ, মানে ৰাজ্য কৰসমূহ কালেক্ট কৰিবৰ কাৰণে, কৰ কালেক্ট কৰিবৰ কাৰণে মুস্তাখৰাজ নিয়োগ কৰিছিলে। অ'কে, আলাই ফৰ্ট বিল্ড, আলাই দৰৱাজা,
এণ্ট্ৰেন্স গেট অফ কুতুব মিনাৰ। কুতুব মিনাৰৰ এণ্ট্ৰেন্স গেটখন তেওঁৰ দ্বাৰা নিৰ্মাণ কৰা হয়। আলাই ফৰ্ট তেওঁ নিৰ্মাণ কৰিছিলে, আলাল দৰৱাজা নিৰ্মাণ কৰিছিলে আলাউদ্দিন খিলজীয়ে। অ'কে, তেওঁক এটা টাইটেল দিয়া হৈছিলে, টাইটেলটোৰ নাম হৈছে চিকন্দৰ ই চাহানী। চিকন্দৰ ই চাহানী টাইটেল দিয়া হৈছিলে। অ'কে, চ' আই হোপ আপোনালোকে মনত পৰিছে সকলোবিলাক। নেক্সট, আলাউদ্দিন খিলজীৰ ছাকচেছৰ কোন কোন আছিলে? কুতুবুদ্দিন মুবাৰক শ্বাহ, দেন নাছিৰুদ্দিন কৌছব শ্বাহ। তাৰপাছতে এই ডাইনেষ্টিটো লাহে লাহে উইক হ'বৰ কাৰণে আৰম্ভ হ'ল। চ' আলাউদ্দিন খিলজী, তেখেতৰ মৃত্যু হয় 1316ত। ছাকচেছৰ অফ আলাউদ্দিন খিলজী ৱেৰ উইক ৰুলাৰ। অ'কে, ইভেঞ্চুৱেলি ইন 1320 AD দ্য গভৰ্ণৰ অফ পঞ্জাব গাজী মালিক লিড এ গ্ৰুপ অফ নবলছ এণ্ড কনকুৱাৰ দেলহি এণ্ড কেপচাৰ দ্য থ্ৰন। দেন গাজী মালিক আহিলে, গাজী মালিক এজুম দ্য নেম ঘিয়াছুদ্দিন তুগলক এট দেলহি এণ্ড ফাউণ্ডেড তুগলক ডাইনেষ্টি। চ' তুগলক ডাইনেষ্টি তাৰপাছতে আহিলে। অ'কে, কুৱেশ্যনখিনি আনচাৰ দিয়ক অতি সোনকালে। য়েছ, কুৱেশ্যনখিনি আনচাৰ দিয়ক এতিয়া। প্ৰথম প্ৰশ্নটো সুধিছে, হুইচ অফ দ্য ফলোয়িং ৱৰ্ক ৱাজ ৰিটেন বাই বানভট্ট দ্য কোৰ্ট পইট অফ। এইখিনিতো বেলেগ কুৱেশ্যনহে আহিলে দেখোন। যি কি নহওক এনচাৰটো দিয়কচোন আপোনালোকে। চ' প্ৰশ্নটো সুধিছে যে হুইচ অফ দ্য ফলোয়িং ৱৰ্ক ৱাজ ৰিটেন বাই বানভট্ট, বানভট্ট তলৰ কোনখন লিখিছিলে সুধিছে। হৰ্ষবৰ্ধনৰ কোৰ্ট পইট আছিলে। অ'কে, হেল্ল' এভৰি ওৱান, হেল্ল' গুঞ্জন। অ'কে, কাদম্বৰী, প্ৰিয়দৰ্শিকা, ৰত্নাৱলী, নগানন্দ। চ' শুদ্ধ উত্তৰটো কি হ'ব? কাদম্বৰী, ৰাইট? নেক্সট কুৱেশ্যন, হৰ্ষবৰ্ধন ৱাজ অলছ' ন'ন এজ, য়েছ ৰাজন ইজ ৰাইট, সঞ্জীৱ আটাউৰ অলছ' ৰাইট। হৰ্ষবৰ্ধনক কি বুলি জনা যায়? বিক্ৰমাদিত্য, শিলাদিত্য, মহাৰাজা ধীৰজা, মহেন্দ্ৰাদিত্য। চ' শুদ্ধ উত্তৰটো হ'ব শিলাদিত্য। নেক্সট কুৱেশ্যন, হু ডিফিট হৰ্ষবৰ্ধন অন দ্য বেংক অফ ৰিভাৰ নৰ্মদা ইন 1630 AD? হৰ্ষবৰ্ধনক কোনে হত্যা কৰিছিলে সুধিছে নৰ্মদা নদীৰ পাৰত। অ'কে, চ' কোন হ'ব? চ' হিন্স দি দিছোঁ, পুলকেশিন ওৱান নহ'লে পুলকেশিন টু হ'ব। কোনটো শুদ্ধ উত্তৰ হ'ব? চ' কি হ'ব? দেট ইজ য়েছ, দেট ইজ পুলকেশিন টু। পুলকেশিন টুৱে হত্যা কৰিছিলে। অ'কে, নেক্সট কুৱেশ্যন, এইখিনি কুৱেশ্যনৰ আনচাৰটো দিয়ক সোনকালে। প্ৰথম প্ৰশ্নটো চাৰি নম্বৰত দিছে যে ৰাজতৰংগিনী ৱাজ ৰিটেন বাই, ৰাজতৰংগিনী কোনে লিখিছিলে? নেক্সট প্ৰশ্ন দিছে, ফাৰ্ষ্ট ৰুলাৰ অফ প্ৰতিহাৰা ডাইনেষ্টি, প্ৰতিহাৰা ডাইনেষ্টিৰ প্ৰথমজন ৰুলাৰ কোন আছিলে? প্ৰতিহাৰা ৰুলাৰ ৱাজ হু অকুবাইক কন্নৌজ। দেন নাম্বাৰ ছেভেনত কৈছে, ফাৰ্ষ্ট মুছলিম ইনভেড ইন ইণ্ডিয়া কোন আছিলে? আৰৱ, তুৰ্কী, আফগান নে পাৰ্চিয়ান? য়েছ, ত্ৰিনয়ন, য়েছ, অপশ্যন চি ইজ ৰাইট। ত্ৰিনয়নৰ উত্তৰ শুদ্ধ হৈছে ভাৰ্গৱ, আনন্দ, সঞ্জীৱ, গুঞ্জন, প্ৰণৱ। অ'কে, ফাৰ্ষ্ট ৰুলাৰ অফ প্ৰতিহাৰা ডাইনেষ্টিৰ প্ৰথমজন ৰুলাৰ কোন হয় ইয়াত সুধিছে? ইট ইজ বি নাগভট্ট, য়েছ, বি, বি উত্তৰটো শুদ্ধ হ'ব। দেন আমাৰ নাম্বাৰ ফাইভ, প্ৰতিহাৰা ৰুলাৰ হু অকুপাইড কন্নৌজ, এইটো কি হ'ব? যোনে কোনে কন্নৌজখন অধিকাৰ কৰিছিলে? দেন ফাৰ্ষ্ট মুছলিম ইনভেড ইন ইণ্ডিয়া, প্ৰথম মুছলিম ইনভেডৰ কোন আছিলে? আৰৱ, তুৰ্কী, আফগান নে পাৰ্চিয়ান? ফ'ৰ চি, ফাইভ বি, অ'কে, ছিক্স এ, ছেভেন, ছেভেন উত্তৰটো এতিয়ালৈকে অহা নাই, ছেভেন বি, অ'কে, ছেভেন বি, য়েছ, ছেভেন বি। অ'কে, আচ্ছা নেক্সট কুৱেশ্যন যায়, আলাই ফৰ্ট ৱাজ বিল্ট বাই, আলাই ফৰ্ট কোনে কি নিৰ্মাণ কৰিছিলে? আলাউদ্দিন খিলজী, ঘিয়াছুদ্দিন তুগলক, ইলটুটমিছ আৰাম শ্বাহ।
ওকে, সো আলাইফৰ কোনে নিৰ্মাণ কৰিছিলে? আলাউদ্দিন খিলজিয়ে নিৰ্মাণ কৰিছিলে। কুৱেশ্যন নাম্বাৰ এইটৰ আমাৰ কি হ'ব? ইয়েছ, অপশ্যন এ আলাউদ্দিন খিলজি। দেন কুৱেশ্যন নাম্বাৰ নাইন, মহম্মদ অফ গজনি ইনভেডেড ইণ্ডিয়া ইন, মহম্মদ অফ গজনিয়ে কেতিয়া ইনভেড কৰিছিলে ইণ্ডিয়া? সো ইট ইজ অপশ্যন ডি 1001। অ'কে, মই অলৰেডি কৈছিলোঁ কিছুমানত 1000 বুলিও থাকিব, কিছুমানত 1001 বুলিও থাকিব, সো সেইটো আপোনালোকে মন কৰি ল'ব। সো তুগলক ডাইনেষ্টি, লোদি ডাইনেষ্টি আমাৰ বাকী আছে। সো প্ৰথমতে চাওক, আকৌ এবাৰ ৰিভাইজ কৰি দিছোঁ, শ্লেভ ডাইনেষ্টি আহিলে অ'কে 1206ত, তাৰপিছত খিলজি ডাইনেষ্টি আহিলে 1290, তুগলক ডাইনেষ্টি 1320, ছেইদ ডাইনেষ্টি 1414, লোদি ডাইনেষ্টি 1451। কেনেকৈ মনত ৰাখিব? এছ কে এছ এল মাজত আছে টি, এছ কে এছ এল মাজত টি। শ্লেভ ডাইনেষ্টি, খিলজি ডাইনেষ্টি, তুগলক, ছেইদ এণ্ড লোদি ডাইনেষ্টি। অ'কে, সো এতিয়া ডিছকাছ কৰোঁ ঘিয়াছুদ্দিন তুগলক বা গাজী মালিকৰ কথা। সো ঘিয়াছুদ্দিন তুগলক বা গাজী মালিক ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য তুগলক ডাইনেষ্টি। অ'কে, এণ্ড ফাউণ্ডাৰ অফ তুগলক ডাইনেষ্টি কোন হয়, কোনে প্ৰতিষ্ঠা কৰিছিলে তুগলক ডাইনেষ্টি? ডেট ইজ ঘিয়াছুদ্দিন তুগলকে কৰিছিলে। ঘিয়াছুদ্দিন ৰিইনষ্টেটেড অৰ্ডাৰ ইন হিজ এম্পায়াৰ, হি গেভ ম'ৰ ইম্পৰ্টেণ্ট টু পোষ্টেল এৰেঞ্জমেণ্ট, জুডিচিয়েল, ইৰিগেশ্যন, এগ্ৰিকালচাৰ এণ্ড পুলিচ, ইয়াৰ ওপৰত তেওঁ যথেষ্ট গুৰুত্ব প্ৰদান কৰিছিলে। অ'কে, 1320ত তেওঁ সিংহাসনত বহিছিলে। হি ব্ৰথ বেংগল, উৎকালা অৰ উৰিষ্যা এণ্ড ৱাৰাংগল আণ্ডাৰ হিজ কণ্ট্ৰল। অ'কে, দেন তেওঁৰ সময়তে, গাজী মালিকৰ সময়ত আছিলে, আমিৰ খুচৰু আছিলে, এইটো মনত ৰাখিব। তাৰপিছতে ঘিয়াছুদ্দিন তুগলকৰ শেষ হ'ল। আমাৰ তাৰপাছত আমাৰ কোনে ছাকচিড কৰিলে? তেওঁক জৌনা খান, জৌনা খান অলছো নৌন এজ মহম্মদ বিন তুগলক, মহম্মদ বিন তুগলক আহিলে, যাক আমি আন এটা নাম কি বুলি কওঁ, জৌনা খান বুলি কওঁ। অ'কে, সো ইয়াতে অসমীয়াটো লিখা আছে ঘিয়াছুদ্দিন তুগলক বা গাজী মালিক তুগলক ৰাজবংশৰ প্ৰতিষ্ঠাপক হয়। ঠিক আছে, তেওঁ ডাক ব্যৱস্থা, ন্যায়িক, জলসিঞ্চন, কৃষি, আৰক্ষী এইবিলাকক গুৰুত্ব প্ৰদান কৰিছিলে। তাৰপাছতে কোন আহে? জৌনা খান আহে। ঠিক আছে, জৌনা খান আহে আৰু তেওঁৰ সময়ত আমিৰ খুচৰু তেওঁৰ পৃষ্ঠপোষকতা কৰিছিলে। জৌনা খানৰ আন এটা নাম হৈছে মহম্মদ বিন তুগলক। সো এতিয়া আহিলোঁ মহম্মদ বিন তুগলক, মহম্মদ বিন তুগলক হু ইজ অলছো নৌন এ জৌনা খান। জৌনা খান প্ৰথমতে তেওঁৰ নাম আছিলে, যেতিয়া তেওঁ প্ৰিন্স হয় তেতিয়া তেওঁ মহম্মদ বিন তুগলক হিচাপে টাইটেল লয়। অ'কে, এণ্ড হি টু ফিল দ্য এম্পটি ট্ৰেজাৰী হি ৰেইজ টেক্সেছ ইন দ্য দোৱাব ৰিজন। চ' দোৱাব ৰিজনত তেওঁ কি কৰিছিলে, টেক্স ৰেটটো ইনক্ৰিজ কৰিছিলে, কৰ যোনটো ব্যৱস্থা হয় সেই কৰ ব্যৱস্থাটো ইনক্ৰিজ কৰি দিছিলে মহম্মদ বিন তুগলকে। ঠিক আছে, মেনি পিপল ৰেন এৱে টু দ্য ফৰেষ্ট টু এভইড হেভি টেক্সেছ ডিউ টু হুইচ কাল্টিভেশ্যন ৱাজ নেগলেক্টেড এণ্ড ছিভিয়াৰ ফুড শ্বৰ্টেজ অকাৰ। চ' মহম্মদ বিন তুগলক কি হয়, ছিভিয়াৰ ফুড শ্বৰ্টেজ হৈছিলে তেওঁৰ সময়ত, বিকজ তেওঁ কৰ বঢ়াই দিছিলে, টেক্স বঢ়াই দিছিলে আৰু মানুহবিলাকে ৰাজ্য এৰি পেলাই জংঘলত থাকিবৰ কাৰণে লৈছিলে। অ'কে, চ' এজ এ ৰিজাল্ট আমাৰ ফুড শ্বৰ্টেজ হৈছিলে। আৰু এটা মই এইবিলাকক কওঁ, মহম্মদ বিন তুগলকক এটা নামেৰে জনা যায়, সেই নামটো কি বাৰু কাৰোবাৰ মনত আছেনে, ক'বচোন কমেণ্ট ছেকশ্যনত। মহম্মদ বিন তুগলক কপাৰ কাৰেঞ্চি ছিষ্টেম ইন্ট্ৰডিউচ কৰিছিলে। অ'কে, কপাৰ টাংকা ইন প্লেচ অফ চিলভাৰ টাংকা, কপাৰ টাংকা ইন্ট্ৰডিউচ কৰিছিলে মহম্মদ বিন তুগলকে। আগতে চিলভাৰ টাংকা আছিলে, তাৰপিছত তেওঁ অহাৰ পাছত কপাৰ টাংকা হৈছিলে। অ'কে, দ্য ভেলু অফ কইনছ ড্ৰপ, মানে পইচাৰ ভেলুটো কমি গৈছিলে তেওঁৰ সময়ত। অ'কে, মহম্মদ বিন তুগলকৰ সময় তেওঁ বিভিন্ন ধৰণৰ আৰু কিছুমান ফল্টি কাম কৰিছিলে, কিছুমান বিশেষকৈ মানে ত্ৰুটিপূৰ্ণ কাম কিছুমান কৰিছিলে, যাৰ কাৰণে তেওঁ কি বুলি কোৱা হয়, ইয়েছ, ওলোটা গুণৰ সন্মিশ্ৰণ, পাগল ৰজা। পাগল ৰজা বুলি মইতো পোৱা নাই কোনো বুকত, মই ওলোটা গুণৰ সংমিশ্ৰণ বুলিহে পাইছোঁ। অ'কে, মিক্সাৰ্ছ অফ অপ'জিট বুলি যাক কোৱা হয়, ওলোটা গুণৰ সংমিশ্ৰণ।
ওলোটা গুণৰ সংমিশ্ৰণ বা ইংলিছত ইয়াক কোৱা হয় মিক্সাৰ অফ অপজিট বুলি কোৱা হয় তেখেতক। ৱাইজ ফুল কিং, য়েছ, এইটোও কয় কিছুমান কিতাপত, সেইটো আছে ৱাইজ ফুল কিং বুলিও আছে, য়েছ। চ' সেইকাৰণে আপোনালোকে পাৰ্টিচিপেট কৰিলে মোৰে সুবিধা হয়, ৱাইজ ফুল, জ্ঞানী মূৰ্খ ৰজা, য়েছ, ৱাইজেষ্ট ফুল বুলি কোৱা হয়, য়েছ। চ' তেওঁক কোৱা হয় মহম্মদ বিন তুগলকক। অ'কে, নেক্সট চাওঁ আমি এতিয়া ফিৰোজ তুগলক। ফিৰোজ তুগলক কিয় ইমান ইম্পৰ্টেণ্ট হয়? ফিৰোজ তুগলক আহিলে হু ৱাজ চন অফ ঘিয়াছুদ্দিন তুগলক। অ'কে, কি তেওঁ কি কৰিলে, হি উইড্ৰ অল তখ'ভি, ডেট ইজ এগ্ৰিকালচাৰেল লোনছ গ্ৰাণ্টেড বাই দ্য মহম্মদ বিন তুগলক। হি ৰেইজ দ্য চেলাৰী অফ দ্য ৰেভিনিউ অফিচাৰ, ৰেভিনিউ অফিচাৰৰ চেলাৰী ইনক্ৰিজ কৰিছিলে। কিছুমান ইম্পৰ্টেণ্ট টেক্স তেওঁ কালেক্ট কৰিছিলে, যেনেকৈ খৰাজ, অ'কে, অফ প্ৰডিউচ অফ দ্য লেণ্ড, খাম, ৱাৰ বুটি, দেন জিজিয়া পুল টেক্স, জাকাত টেক্স অন মুছলিম ফৰ স্পেচিফিক ৰিলিজিয়াছ পাৰপাছ। চ' এইখিনি টেক্স তেওঁ কালেক্ট কৰিছিলে। তেওঁ কনষ্ট্ৰাক্ট কৰিছিলে 150 ৱেলছ, 100 ব্ৰিজেছ, 50 ডেমছ তেওঁ কনষ্ট্ৰাক্ট কৰিছিলে, ইৰিগেশ্যন কেনেল তেওঁ কনষ্ট্ৰাক্ট কৰিছিলে। ব্ৰাহ্মীণসকলৰ ওপৰত জিজিয়াও ইম্প'জ কৰিছিলে তেওঁ তেখেতে, অ'কে। আৰু সকলোতকৈ ইম্পৰ্টেণ্ট এটা কাম তেওঁ হৈছে যে তেওঁ এমপ্লয়মেণ্ট ব্যুৰ, আমাৰ যেনেকৈ এমপ্লয়মেণ্ট অফিচ আছে, আপোনালোকে সকলোৱে এমপ্লয়মেণ্ট অফিচত নিজৰ নাম লিখাব লাগে, ৰাইট, এজ আনএমপ্লয়মেণ্ট হিচাপে চিনাকি দিবৰ কাৰণে এমপ্লয়মেণ্ট এক্সচেঞ্জ। ঠিক তেনেকৈ ফিৰোজ তুগলকো কি কৰিছিলে, এমপ্লয়মেণ্ট ব্যুৰো তেওঁ এষ্টাব্লিছ কৰিছিলে। তেওঁ হস্পিটেল বনাইছিলে, হস্পিটেল দাৰ উ চাফা বুলি যাক কোৱা হয়, মেৰিজ ব্যুৰো বনাইছিলে, দিৱানী খেৰাত যাক কোৱা হয়, আৰু এমপ্লয়মেণ্ট ব্যুৰো তেখেতে বনাইছিলে। মনত ৰাখিব, এমপ্লয়মেণ্ট ব্যুৰো। অ'কে, তাৰপাছত দিৱান ই ইষ্টিকবাদ টু গিভ ফাইনেন্সিয়েল এইড টু দ্য পোৰ। চ' দুখীয়া মানুহ সহায় কৰিবৰ কাৰণে তেওঁ কি এষ্টাব্লিছ কৰিছিলে, দিৱান ই ইষ্টিকবাদ। অ'কে, চ' তুগলক ডাইনেষ্টি লাহে লাহে এগেইন আমাৰ শেষ হ'ল। টাইমুৰ ইনভেশ্যন টুক স্পেচ ডিউৰিং তুগলক পেৰিয়ড। চ' লেটাৰ তুগলক ঘিয়াছুদ্দিন তুগলক শ্বাহটো আবু বকৰ শ্বাহ নাছিৰুদ্দিন মহম্মদ তুগলক, এইখিনি আমাৰ লেটাৰ হয়। চ' টাইমুৰ ইনভেশ্যন, চ' নাছিৰুদ্দিন, ডিউৰিং দ্য পেৰিয়ড অফ নাছিৰুদ্দিন মহম্মদ তুগলক হি ইনভেডেড ইণ্ডিয়া। চ' প্ৰশ্ন এনেকুৱা আহিব পাৰে, টাইমুৰে কেতিয়া আহিছিলে, আক্ৰমণ কেতিয়া কৰিছিলে আৰু কাৰ সময়ত কৰিছিলে? নাছিৰুদ্দিন মহম্মদ তুগলকৰ সময়ত ইণ্ডিয়া আহি তেখেত পাইছিলে। অ'কে, ইন 1398 AD টাইমুৰ কেপচাৰ দেলহি এণ্ড কজ দ্য এনিহিলেশ্যনচ অফ দ্য তুগলক ডাইনেষ্টি বাই পিলেজিং এণ্ড শ্লটাৰিং পিপল। চ' টাইমুৰ ইনভেশ্যন 1398 হ'ল। তাৰপাছত আমাৰ কি হয়, নাছিৰুদ্দিন মহম্মদ তুগলকৰ সময়ত তেখেত আহিছিলে, এই দুটা কথা মনত ৰাখি থ'ব। তাৰপাছতে আহিলে আমি চৈয়দ ডাইনেষ্টি, চৈয়দ। অ'কে, চ' ফাউণ্ডাৰ অফ চৈয়দ ডাইনেষ্টি, চৈয়দ ডাইনেষ্টি ফাউণ্ডাৰ কোন হয়, চৈয়দ ডাইনেষ্টি ফাউণ্ডাৰ হয় খিজৰ খান। অ'কে, হু ৱাজ গভৰ্ণৰ অফ মুলতান, তেখেত আহিলে চৈয়দ ডাইনেষ্টি। তাৰপাছতে ইমান ইম্পৰ্টেণ্ট ইয়াত নাই, মনত ৰাখিবলগা কথা। তাৰপাছত আহিলে মুবাৰক শ্বাহ, মুবাৰক শ্বাহ হৈছে ফাৰ্ষ্ট চুলতান ৰুলাৰ টু এপইণ্ট হিন্দু নবলছ ইন দ্য কোৰ্ট অফ দেলহি। প্ৰথম চুলতান চুলতান হয় যোনে হিন্দু নবলছক, হিন্দুক বিশেষকৈ দেলহি কোৰ্টত এপইণ্ট কৰিছিলে। হি কনষ্ট্ৰাক্টেড মুবাৰকবাদ, তেওঁ মুবাৰকবাদ চিটি কনষ্ট্ৰাক্ট কৰিছিলে। কোনখন নদীৰ পাৰত মুবাৰকবাদ চিটিখন আছিলে, বেংক অফ দ্য ৰিভাৰ যমুনা, যমুনা ৰিভাৰখনৰ পাৰত মুবাৰকবাদ চিটি তেওঁ এষ্টাব্লিছ কৰিছিলে। মহম্মদ শ্বাহ মুবাৰক নেফিউ ছাকচিডেড হিম। চ' মহম্মদ শ্বাহ, তেওঁৰ বিষয়ে ইমান ইম্পৰ্টেণ্ট নাই, হি কনফাৰ্ড বাহালুদ্দিন লোদি উইথ এ টাইটেল খানি খানম ফৰ হেল্প ইন ডিফিটিং দ্য ৰুলাৰ অফ মালৱা। চ' মহম্মদ শ্বাহে কি কৰিছে, বাহালুল লোদি, লোদি ডাইনেষ্টিৰ ৰজা বাহালুল লোদিক কি কৈছে, এটা টাইটেল দিছিলে খানি খানম বুলি, কাৰণ তেওঁ তেখেতক হেল্প কৰিছিলে মালৱাৰ ৰুলাৰ অফ মালৱা ডিফিটৰ কাৰণে। অ'কে, দেন আমাৰ আলাউদ্দিন শ্বাহ আহিলে, হি ৱাজ নট এ ষ্ট্ৰং ৰুলাৰ,
তাৰ পাছত আলাউদ্দিন শ্বাহ ৱাজ ৰিমুভ ফ্ৰম দ্য থ্ৰন বাই বাহালুল লোডি অ'কে এণ্ড হু এষ্টাব্লিছ লোডি ডাইনেষ্টি বাহালুল লোডি অ'কে চ' লোডি ডাইনেষ্টি আহিলে লোডি ডাইনেষ্টি বাহালুল লোডি আহিলে ফাউণ্ডাৰ অফ লোডি ডাইনেষ্টি অ'কে এণ্ড তাৰপাছতে ছিকন্দৰ শ্বাহী ৱাজ চন অফ বাহালুল লোডি অ'কে এণ্ড ছিকন্দৰ শ্বাহ এনজয় চেহনাই মিউজিক তেওঁ চেহনাই মিউজিক বহুত ভাল পাইছিলে এনজয় কৰিছিলে এ ৱৰ্ক অন মিউজিক নেমছ লহজাতি ছিকন্দৰ শ্বাহী ৱাজ ক্ৰিয়েটেড ডিউৰিং হিজ ৰেইন অ'কে তাৰপাছত আমাৰ ছিকন্দৰ লোডি ৱাজ ছাকচিডেড বাই ইব্ৰাহিম লোডি ইব্ৰাহিম লোডি ৱাজ ষ্টাবৰ্ণ এণ্ড ইনটলাৰেণ্ট হুইচ ৱেৰ নট গুড কোৱালিটিজ ইন এ ৰুলাৰ তেওঁ ভাল ৰুলাৰ নাছিলে ইব্ৰাহিম লোডি তাৰপাছত আমাৰ কি হয় ফাৰ্ষ্ট বেটেল অফ পানীপাত হয় অ'কে 1526ত চাওক ফাৰ্ষ্ট বেটেল অফ পানীপাত হয় য'ত ইব্ৰাহিম লোডি ফেচ ডিফিট এট দ্য হেণ্ডছ অফ বাবৰ চ' বাবৰে কি কৰে পৰাস্ত কৰে ইব্ৰাহিম লোডিক প্ৰথম পানীপথৰ যুদ্ধত কেতিয়া হৈছিলে পানীপথৰ যুদ্ধখন 1526ত পানীপথৰ যুদ্ধখন হৈছিলে অ'কে এজ এ ৰিজাল্ট আমাৰ লোডি ডাইনেষ্টি শেষ হয় অ'কে অ'কে দেন এটা প্ৰশ্ন ইয়াৰ আছে আপোনালোকে ট্ৰাই কৰক ইয়াৰ আনচাৰটো কৰিবৰ কাৰণে কনচিডাৰ দ্য ফলোৱিং ষ্টেটমেণ্ট অ'কে ইয়াত ষ্টেটমেণ্ট হিচাপত দিয়া আছে বাট ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো ভাল ভালকৈ চাব ছিকন্দৰ শ্বাহী ৱাজ চন অফ ইব্ৰাহিম লোডি নেক্সট কৈছে চুলতান পেৰিয়ড এণ্ডেড উইথ আলাউদ্দিন শ্বাহ নেক্সট কৈছে মুবাৰক শ্বাহ ৱাজ নট দ্য ফাৰ্ষ্ট চুলতান ৰুলাৰ টু এপইণ্ট হিন্দু নবলছ ইন দ্য কোৰ্ট অফ দেলহি খিজাৰ খান own bengal deccan which of the following statement is true okay ekto eto prashna apnalogok nahe kintu ei statement khini ahibo apnalog statement or upor statement or based koribele mcq ahibo pare য়েছ চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি হ'ব আমাৰ শুদ্ধ উত্তৰটো ইয়াতে অ'কে নেক্সট আহিলোঁ অ'কে দেন হুমায়ুন আছে বাবৰ আছে আকবৰ আছে জাহাংগীৰ শ্বাহজাহান এইবিলাকৰ কথা ডিছকাছ কৰিব আছে কিন্তু আজি আমি ইমানতে শেষ কৰিব লাগিব শেষ দেৰি হৈ আহিলে আজি অ'কে কাইলৈ মই নেক্সট মাৰাথান ছেশ্যনটো আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম ঠিক আছে লিষ্ট মোগল এম্পায়াৰসকলৰ চ' য়েছ চ' যিসকলে আহিব কমেণ্ট ছেকশ্যনত দিব কাইলৈ আপোনালোকক এই ছেশ্যনটো যদি লাগে তেতিয়াহ'লে মই আপোনালোকক লাইভ ছেশ্যন এটাত এই গোটেইখিনি ডিছকাছ আপোনালোকক কৰি দিম ঠিক আছে আজি ইমানতে আমি শেষ কৰোঁ আৰু যদি কিবা কাৰোবাৰ সুধিব লগা থাকে আপোনালোকে সুধিব পাৰে এতিয়া আৰামত শুই থাকক আপোনালোকে অ'কে বহুতখিনি ডিছকাছ কৰিম সেইখিনি কাইলৈ আজি আৰু ডিছকাছ নকৰোঁ হয়তো আপোনালোকৰ টোপনিও আহিব পাৰে মোৰো আহিছে চ' ইয়াতে আমি শেষ কৰোঁ ৰাইট অ'কে গুড নাইট এভৰি ওৱান গুড নাইট আজি কোনে কোনে জইন হ'ল বিজয়নগৰ ওপৰত বনাব অ'কে একচুৱেলি মই কিতাপকেইখনমান মই জাষ্ট কালেক্ট কৰিছোঁ স্কুল লেভেলৰ যোনখিনি কিতাপ হয় অলৰেডি মোৰ লগত কেইখনমান আছে মই সেইকেইখনৰ ওপৰত আপোনালোকক চামাৰি দিম বুলি কৈছিলোঁ য়েছ অবভিয়াছলি দিম সেইখনৰ ওপৰত চামাৰি অ'কে চ' গুড নাইট বিতুমণি দাস ত্ৰিনয়ন বৰুৱা আটাউ ৰকী শইকীয়া প্ৰণামী ৰহী দাস প্ৰণৱ ৰাজন মুন্মী এম কে গান্ধী গুঞ্জন রয়
ওকে, সো আপনাদেরকে প্র্যাকটিস করে থাকিব। গ্রেড থ্রিও সিলেবাস আহি গল, আপনাদেরকে হয়তো জানে গ্রেড ফোরটো অলরেডি আহিছিলে। যোনবিলাকে ক্লাস এইটলৈকে কৰিছে তেওঁলোকে ক্লাস এইটৰ সিলেবাসলৈকে চাব লাগিব, আৰু যোনবিলাকে ক্লাস টেনৰ ফৰ্ম ফিলাবৰ কাৰণে ক্লাস টেনৰ এছ চি আৰ টি বুকসমূহ চাব কৈছে, লগতে ৰিজনিং ইংলিছ এইখিনি থাকিব। আৰু যোনখিনি গ্ৰেড থ্ৰী হয়, অ'কে, গ্ৰেড থ্ৰীৰ কাৰণে আমাৰ ছ'চিয়েল ষ্টাডিজ থাকিব লাগিব, ক্লাছ টেন লেভেলৰ ছ'চিয়েল ষ্টাডিজ, জি কে, ইংলিছ আৰু ৰিজনিং, এইখিনিয়ে আছে মেইনলি যিখিনি থাকে। সো বেষ্ট উইচেছ আপোনালোকক সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল। পৰীক্ষাসমূহ ভালকৈ দিব, প্ৰস্তুতি চলাই চাকক, এবাৰ চাকৰি লৈহে এৰিব লাগিব, ৰাইট? মোৰ নামটো কি? মোৰ নাম দীপশিখা বুঢ়াগোহাঁই। অ'কে, চ' প্ৰথমত একচুৱেলি নামটো ক'বলৈ থাকি যায়, একচুৱেলি প্ৰথমতে ক'ব লাগে নামটো, ৰাইট? নহ'লে বহুতকে দেখিছোঁ মই নামটো থাম্বনেইলতে লিখি দিয়ে, মই পাহৰি যাওঁ লিখিবৰ কাৰণে। চ' প্ৰথমতে ক'ব লাগিছিলে মোৰ নাম দীপশিখা বুঢ়াগোহাঁই। অৰূপ জ্যোতি ডেকা কি বুক ফ'ল' কৰিবা? আচ্ছা, প্ৰথমতেতো মই আপোনালোকক কৈছিলোঁ যে বুক ফ'ল' মানে কোনকেইখন কৰিব, এছ চি আৰ টি কিতাপকেইখন কৰিব লাগিব, অ'কে, বিকজ এছ চি আৰ টি যিহেতু মেনশ্যন আছে চিলেবাছত, এছ চি আৰ টি বুকসমূহৰ পৰা প্ৰশ্ন আপোনালোকক আহিব, ঠিক আছে? এছ চি আৰ টি কিতাপসমূহৰ উপৰিও সেইখিনি জি এছৰ কাৰণেতো ছাফিচিয়েণ্ট হয় বুলি ভাবিছোঁ, কিন্তু জি কে বুলিও আছে যে জি কেটো আপুনি এছ চি আৰ টিত নাপাব, ঠিক তেনেকৈ বহুত বেছিকৈ জি কে নাপাব। জি কে কাৰণে আৰিহান্তৰ জি কেখন ফ'ল' কৰিব পাৰে, আমাৰ ইউটিউব ছেশ্যনখিনিও চাব জি কেৰ ওপৰত, বহুতখিনি জি কে ভিডিঅ' মই দিয়া আছে। আৰু এখন কিতাপো আছে, জাষ্ট ওৱান ছেকেণ্ড, মই আপোনালোকক দেখাই দিছোঁ এখন কিতাপ। অ'কে, দিছ ওৱান, এখন আৰিহান্তৰ জি কে হয়, 2020 আৰিহন্তৰ জি কে, 2020 মানে আগতে মই কিনিছিলোঁ, আপোনালোকে লেটেষ্টখন কিনিব, মনোহৰ পাণ্ডে, ঠিক আছে? মনোহৰ পাণ্ডে এখন জি কে হয়, এই জি কেখন আপোনালোকে কিনিব পাৰে, বহুত ভাল কিতাপ হয়, দামো বেছি নহয়, মই কিনোতে 185 আছিলে কিতাপখনৰ দাম। এইখন জি কে কাৰণে ভাল হয়, ছ'চিয়েল ষ্টাডিজৰ কাৰণেও এখন ভাল হ'ব আপোনালোকৰ। আৰু আসাম ইয়াৰ বুকখন পঢ়িব, আৰু কি পঢ়িব, আৰু এছ চি আৰ টি কিতাপত আসাম ইকনমি, আসাম জিঅ'গ্ৰাফি, আসাম হিষ্ট্ৰী গোটেইখিনি আছেই। চ' প্ৰথমতে এছ চি আৰ টি বুকসমূহ কালেক্ট কৰি লওক, অ'কে, তাৰপাছত এছ চি আৰ টি বুকসমূহ কালেক্ট কৰাৰ পাছত সেইখিনি পঢ়িবৰ কাৰণে ষ্টাৰ্ট কৰি দিয়ক। আৰু যোনখিনি আমাৰ জি কে ৰিজনিং হয় সেইখিনি পঢ়ক, অ'কে, ৰিজনিংখিনি পঢ়ক, ৰিজনিঙৰ কাৰণেতো ভাল কিতাপ আছে অলৰেডি মাৰ্কেটত। তাৰোপৰি ক্লাছ আমাৰ ক্লাছ 8-10 লেভেলৰ যোনখিনি মেথছ হয় সেই মেথছখিনি প্ৰেক্টিছ কৰি দিয়ক, ত্ৰিকোণমেট্ৰি প্ৰেক্টিচ কৰক, তাৰপাছতে ইণ্টাৰেষ্ট ৰেট যে উলিয়াবৰ কাৰণে দিয়ে চক্ৰবৃদ্ধি সুত, অ'কে, এইবিলাক প্ৰেক্টিচ কৰিব, তাৰপাছতে পাৰ্চেণ্টেজ বহুত ইম্পৰ্টেণ্ট, পাৰ্চেণ্টেজ প্ৰেক্টিচ কৰিব, মেইন ডেছ ৱৰ্ক মানে এজন মানুহে ইমান দিনত কামটো শেষ কৰিলে আনজন মানুহে কিমান দিনত শেষ কৰিব, চ' এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক ৰিজনিঙত আহে, কেলেণ্ডাৰ প্ৰব্লেম আহে, অ'কে, আৰু ভালকৈ প্ৰিপেয়াৰ কৰক। চ' আপোনালোকে দেখিছে আসাম পুলিচ এছ আই কাট অফ মাৰ্ক কিমান বেছি গৈছে, ৰাইট? চ' সেইটো হিচাপত চালে যদি সেইটো সঁচাকৈ ইমান বেছি গৈছে, 71% যদি কাট অফ গৈছে এছ আই এক্সামত, তেতিয়াহ'লে এইটো এক্সামতো সেইটোৰ লগত কম্পেয়াৰ কৰিলেতো আৰু যাব, বিকজ প্ৰিপেৰেশ্যনটো সকলোৱে ভাল কৰি আছে, ৰাইট? চ' অ'কে, চ' থেংক ইউ এভৰি ওৱান, বহুত ক'লোঁ, চ' থেংক ইউ, গুড নাইট টু ইউ অল।